নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছোঁ। দ্বিতীয় খণ্ডত উপনীত হৈছোঁ মই জয়ন্ত গোস্বামী ডাঙৰীয়া। আপোনাৰ ওচৰলৈ যাম। লোকপিয়ল কিয় কৰা হোৱা নাই? 1881 চনৰ পিছত, যদি মোৰ তথ্য ভুল হোৱা নাই, 1881 চনৰ পিছত যি 10 বছৰীয়া লোকপিয়ল প্ৰথমবাৰৰ কাৰণে বিলম্বিত হৈছে, ইয়াৰ অন্যতম কাৰণ আছিল কোভিডসৃষ্ট পৰিস্থিতি। কিন্তু কোভিডসৃষ্ট পৰিস্থিতি সামকতা প্ৰায় 2.5 বছৰ হ'ল, আৰু G20 অধিৱেশন, শিখৰ অধিৱেশনত যিকেইখন দেশে অংশগ্ৰহণ কৰিবলৈ আহিছিল, ভাৰতবৰ্ষৰ বাদে গোটেইকেইখন দেশে লোকপিয়ল সমাপ্ত কৰিলে। আন নালাগে, পাকিস্তানত লোকপিয়ল সমাপ্ত হ'ল, পাকিস্তানত সমষ্টি পুনৰ নিৰ্ধাৰণ হ'বলৈ গৈ আছে। তেনে ক্ষেত্ৰত ভাৰতবৰ্ষ এতিয়ালৈকে লোকপিয়ল কিয় কৰা নাই? যদিহে সময়ত লোকপিয়ল কৰিলে হয়, সময়ত সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল হয়, আৰু সময়ত পুনৰ সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল হয়, আজিৰ তাৰিখত আমাৰ সন্মুখত কাৰ্যকৰীকৰণ কৰিবলৈ ৰেডি এখন মহিলা সংৰক্ষণ আইন থাকিলে হয়। আমাৰ ৰাষ্ট্ৰখনত 130 কোটি জনতাৰ ৰাষ্ট্ৰ, গতিকে বাকী ৰাষ্ট্ৰসমূহৰ প্ৰিপেয়াৰেশ্যনৰ কাৰণে কম সময় লাগে, কিন্তু আমাৰ ৰাষ্ট্ৰখনৰ যিটো চেঞ্চাছ প্ৰিপেয়াৰেশ্যনৰ কাৰণে এইটো নিশ্চিতভাৱে সময় লাগিব। আৰু আমি ক'ভিডৰ পৰা মাত্ৰ ডাঙৰীয়া সময় লাগে, চেঞ্চাছৰ মূল কথাটো হৈছে কি যে আমি ক'ভিডৰ পৰা কেতিয়া ৰিলিফ পালোঁ। আমি 2021লৈকে মোটামুটি 2021ৰ মাজলৈকে আমি ক'ভিডক লৈ যুঁজি আছিলোঁ। পৰৱৰ্তী সময়ত ভাৰতবৰ্ষ 130 কোটি জনতাৰ দেশ, গতিকে এইখন দেশত আমাৰ যি ডিজিটেল, এইবাৰ যিহেতু সিদ্ধান্ত লৈছে এটা ডিজিটেল ছচিঅ' ইকনমিক চেঞ্চাছ হ'ব, 2017 চনত ৰাষ্ট্ৰই সিদ্ধান্ত লৈছে, গতিকে ছচিঅ' ইকনমিক চেঞ্চাছৰ কাৰণে নিশ্চিতভাৱে এটা ডিজিটেল ফৰ্মেশ্যনত চেঞ্চাছ হ'ব, আৰু এই চেঞ্চাছৰ কাৰণে নিশ্চিতভাৱে দৰকাৰী তাৰ প্ৰিপেয়াৰেশ্যন লাগিব, আৰু সেই প্ৰিপেয়াৰেশ্যন এনাফ নহয়, 2024 চনৰ নিৰ্বাচনৰ পিছতে চেঞ্চাছ আৰম্ভ হ'ব। 2024 চনৰ নিৰ্বাচনৰ পিছত যি লোকপিয়ল হ'ব, 2024 চনৰ পিছত যি লোকপিয়ল হ'ব, সেই লোকপিয়ল কিমান সময় লাগিব? চাওক, শুনক, এটা কথা নিশ্চিতভাৱে ইমিডিয়েটলি তাৰ চেঞ্চাছ হ'ব, আৰু চেঞ্চাছ হোৱাৰ পিছতে তাৰ 2024 চনৰ নিৰ্বাচনতো বহু কেইজন শিক্ষক ইত্যাদি চাকৰিয়াল নিযুক্ত হ'ব লাগিব, আৰু চেঞ্চাছতো আমাৰ চৰকাৰী চাকৰিয়াল নিযুক্ত হ'ব। শুনক, এতিয়া মই আৰু এটা কথা কৈছো, আপোনাক মূল কথাটোলৈ আহিছো, যে চাওক, এই গোটেই অধিনিয়মখন, এই অধিনিয়মখনৰ মূলতঃ কেতিয়া চিন্তা চৰ্চা হৈছিল আপুনি যদি চাই, যে 1976 চনত প্ৰথম ষ্টেটাছ অফ দ্য ওমেন ইন আৱাৰ কাণ্ট্ৰি ইণ্ডিয়া, তাৰ ওপৰত এটা এখন কমিটি গঠন হৈছিলে। এই কমিটিত যেতিয়া ৰিপৰ্ট আহিলে 1977 তাত জনসংঘই কৈছিলে যে ওমেনক, মানে মহিলাক, এটা এটা সাংবিধানিক স্বীকৃতি দিব লাগে, সাংবিধানিক এটা স্বীকৃতি দিব লাগে। গতিকে এই জনসংঘৰ দিনৰ পৰাই ভাৰতীয় জনতা পাৰ্টীৰ পূৰ্বশী জনসংঘ, পৰৱৰ্তী সময়ত ভাৰতীয় জনতা পাৰ্টীৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দায়বদ্ধতাৰে কাম কৰিছে। আপুনি যদি চাই, যোৱা চৰকাৰখনত 26% আমাৰ যেতিয়া 14 চনত চৰকাৰ গঠন হৈছিলে, 26% মহিলাই অপেন শৌচালয় আছিলে, যাৰ ঘৰত শৌচালয় নাছিলে, কিন্তু এইখন চৰকাৰে মোদী ডাঙৰীয়াই টয়লেট ফৰ অল কৰিলে, মহিলাসকলক টয়লেট কৰিলে, গেছ চিলিণ্ডাৰ দিলে, যাৰ কাৰণে ধোঁৱা মুক্ত হ'ল, ইতিমধ্যে কৈছে। এতিয়া কংগ্ৰেছে যিহেতু কৈছে কথাটো, এতিয়া কথাটো আজি কিয় ইমান দিন লাগিলে, মই এটা কথা কৈছো, 55 বছৰ চৰকাৰত থাকিলে কংগ্ৰেছ নোৱাৰিলে, কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে নিশ্চিতভাৱে পৰ্যায়ক্ৰমে নাৰী সবলীকৰণৰ কাম কৰিলে, আৰু শেষৰটো মোহৰ মাৰিলে এইখন আইন মতে। এতিয়া কথা হৈছে, এতিয়া মূল কথাটোলৈ আহক, যে এই আইনখন কাৰ্যকৰী হ'ব নে নহয়, যেতিয়াই ৰাষ্ট্ৰপতিৰ চহী স্বাক্ষৰ হ'ব, তেতিয়াই এইখন আইন কাৰ্যকৰী হ'ব, এইখন সংবিধান সংশোধন কাৰ্যকৰী হ'ব। আপুনি কাৰ্যকৰী ক'ত হ'ব, শুনক, আৰ্টিকল 330 কৈছে যে ST শ্বিডুল কাষ্ট শ্বিডুল ট্ৰাইবক ৰিজাৰ্ভ কৰিব লাগে, আৰু একেটা সময়তে তাত ওমেন ৰিজাৰ্ভেশ্যনটো আহিব, অৰ্থাৎ কাৰ্যকৰী হ'ব। তিনিটা অনুচ্ছেদ সংযোজন হ'ব ভাৰতীয় সংবিধানত, ভাৰতীয় সংবিধানৰ এটা অনুচ্ছেদত দুটা দফা সংযোজন হ'ব, এইখিনি মই আলোচনা কৰিছো ডাঙৰীয়া, অনুমোদন হোৱাৰ পিছৰ পৰা কাৰ্যকৰীকৰণ মই সেইখিনি আইনী দৃষ্টিভংগীৰে আপুনি বিশ্লেষণ কৰিছে, ৰাষ্ট্ৰপতিয়ে অনুমোদন জনোৱাৰ পিছত এখন বিধেয়ক আইনৰ ৰূপান্তৰ হৈ হয়, কিন্তু মই কৈ আছো সেইখনৰ এক্সিকিউচন
কাৰ্যকৰীকৰণ ৰাষ্ট্ৰপতি স্বাক্ষৰৰ পাছতে হ'ব, গতিকে কাৰ্যকৰী কাৰণে এক দিনো দেৰি কৰিব নালাগে। এতিয়া কথা যে অবিচি সংৰক্ষণ আপুনি যদি চাই মূল কথা যে আৰ্টিকল 330 specifically intention of the constitutional makers is that to reserve only the ST and SC. etia kotha hoise etu hunok etia kotha bharatiya janata party obc r khetrot kiman sangbedan khile e kotha tu mokisu amar prothom baror karone bharator pradhanmantri nda sarkar re or pradhanmantri duita term pradhanmantri obc hol apuni jodi sok 85 out of 300 amar khomari bole obc obc hoy 85 obc obc amar mp 27 amar total MLA হবৰ ভাৰতত OBC MLA 40 টোটেল MLA MLC আমাৰ মহিলা ৰাষ্ট্ৰপতি হিচাপে এগৰাকী আদিবাসী মহিলাক আমি ডিলিমিটেশ্যন এটা নোহোৱা কাৰণে আমি ওমেন রিজার্ভেশন বিল আমি আনিব পারা নাই, পরবর্তী সময় আহিব, ঠিক আছে। তো অসম ক্ষেত্রে আপনাদের সেন্সাস নহাকে কেনে আলোচনা কৰিছো আৰু বিৰোধী দলে দাবী কৰি আছিলে 2011 চনৰ যি চেঞ্চাছ সেই চেঞ্চাছ মতে কিয় সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল বহুবাৰ আলোচনা কৰিছো, বহু কেইখন আইনৰ আমি বিশ্লেষণ কৰিছো। মই কংগ্ৰেছৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম, কাৰণ আজি ৰাজীৱ গান্ধীয়ে ক্ষমা কৰিব ৰাহুল গান্ধীয়ে এটা মন্তব্য কৰিছিলে অ' বি চিৰ কাৰণে কিয় সংৰক্ষণ ৰখা নহ'ল, চাপ কোটা ৰখা নহ'ল, যদিহে সংবিধানত তেনেকুৱা এটা অনুচ্ছেদে সেইধৰণে বিশ্লেষণ আগবঢ়াই থৈছে, তেওঁ এই দাবী কিয় উত্থাপন কৰিছিলে? চাওক, প্ৰথম কথা, এখেতেতো বহুখিনি কথা কৈছে, মই একেবাৰে টু দি পইণ্ট কথা কৈছোঁ, এইটো আলোচনা চক্ৰ মই কোৰ্ট ৰুম বনাবলৈ ইচ্ছা নাই, গতিকে সকলো জনসাধাৰণক সক্ষম হোৱাকৈ কথা কৈছোঁ। আপোনালোকক এখেতে অলপতে ক'লে, এখেতৰ তথ্যৰে মই উত্তৰ ইয়াতে দিছোঁ, তেখেতে ক'লে যে আমি অ'পেন ডিফিকেশ্যনৰ কাৰণে, অ'পেন শৌচালয় নোহোৱাৰ কাৰণে আমি ইত্যাদি বিভিন্ন ধৰণৰ ক'লে যে আমি মহিলাৰ কাৰণে কিমান সংবেদনশীল। মই আপোনালোকে চাগে ভুল ৰখা মানে মনত থাকিব, কে এছ জেমছ তেখেত আছিল ডাইৰেক্টৰ ইণ্টাৰনেশ্যনেল ইনষ্টিটিউট ফৰ পপুলেশ্যন চায়েন্স, তেখেতে এটা মানে মানুহৰ মানদণ্ড কেনেকুৱা এটা ডাটা উলিয়াইছিল, সেইটো কয় NFHS-5, এইটো আপোনালোকে গুগল মাৰিলে গম পাব। সার্ভে পঞ্চম, এই ডাটাটো গভৰ্ণমেণ্টৰ পজিটিভ এটা নোহোৱাৰ কাৰণে তেখেতে ৰিজিগনেশ্যন কৰিবলগা পৰিস্থিতি হৈছিল, গতিকে ৰাইজে বাকীখিনি বিশেষ নিজেই বুজক, মই ইয়াতে ক'বলগীয়া নাই। কি আছে ডাটাত, কি সন্নিবিষ্ট আছে, মহিলাৰ বিৰূপ এখন ছবি নে কি? নহয়, যিটো ধৰক অ'পেন ডিফিকেশ্যন যিমান এটা চৰকাৰে হ'ব বুলি কৈছিল, তাৰ তথ্যবোৰ আপোনালোকে পালে দেখিব মানে অতিশয় বহুত নিম্নগামী আছে সেইটো ডাটা, যিটো গভৰ্ণমেণ্টৰ কাৰণে বৰ এটা সুবিধাজনক নহয়। এখেতে মহিলাৰ কথা ক'লে, চাওক আমাৰ সন্মানীয় ভাৰতৰ ৰাষ্ট্ৰপতি মহোদয়গৰাকীৰে চাওক, তেওঁলোকে কি কৰিলে, তেওঁ পাৰ্লিয়ামেণ্ট ভৱন গ'লে তেখেতক তাত দেখা পাবলৈ পোৱা নগ'ল, উদ্বোধনী হ'ল তাত দেখা পোৱা নগ'ল, গতিকে এওঁলোকক যি মই প্ৰথমতে কৈছোঁ মনোবাদী মনোভাৱ তেওঁলোকৰ আছেই, এওঁলোকৰ এইটো এটা লেটেষ্ট ঝুমলা, এওঁলোকে আইনৰ বিভিন্ন কথা বিভিন্ন মেৰপেজ দেখুৱাই যিমানেই নেদেখুৱাওক এওঁলোকে এইটো কেতিয়াও কাৰ্যকৰী নকৰে, কৰাহেঁতেন এওঁলোকৰ যেতিয়া থাম্পিং মেজৰিটি পাইছিল 14 আৰু 19 তেওঁলোকে তাৰ পাছতে এইটো কাৰ্যপ্ৰণালী হাতত ল'লেহেঁতেন, গতিকে এইটো তেওঁলোকক কৰা ইচ্ছা নাই। বাকী থাকিল OBCৰ কথা, কাষ্ট চায়েন্স এওঁলোকে তেওঁলোকে নকৰে, কিয়নো তেওঁলোকে OBCৰ এইটোৰ পৰা ভয় পায়, কিন্তু এই ক্ষেত্ৰত মই এটা কথা মানি ল'ব লাগিব, এওঁলোকৰ যিটো 14 আৰু এইটো চিফলজিষ্ট বিভিন্নবিলাকেও এইটো মত পোষণ কৰিছে, 14 আৰু 19 যিটো উত্থান হ'ল বিজেপি, তাত কিন্তু কাষ্ট ছ'চিয়েলিষ্ট আৰু যিটো ছ'চিয়েল ইঞ্জিনিয়াৰিং
এইটো সেই সময় গোবিন্দ চাৰিয়ে তেওঁলোকৰ সেই বস্তুটো কৰিছিল কিন্তু এইটো এটা মাৰ্ক ডেভিয়েশ্যন হৈছে বিজেপিৰ তেওঁলোকে সেই সময়ত যিটো কৰিলে এতিয়া সেইটোৰ পৰা তেওঁলোকে পিছ হুকি গৈ অ বি চিৰ বিৰুদ্ধে তেওঁলোকে যিটো কাষ্ট চেঞ্চাছ নকৰা হৈছে বা আপোনালোকে দেখিছে অলপতে এছ টিত কি কৰিলে মধ্যপ্ৰদেশত এজন ট্ৰাইবেল মানুহৰ মূৰত পেচাব কৰি দিলে বিজেপিৰ মানুহ এজনে এওঁলোকে একচুৱেলি আপাৰ হিন্দু মানে আপাৰ যিটো কাষ্টৰ পলিটিক্স খুলি আছে এইটো এটা মাৰ্ক ডেভিয়েশ্যন হৈছে বিজেপিৰ পৰা গতিকে ইয়াৰ ফলাফল আপোনালোকে অতি পৰৱৰ্তী নিৰ্দেশনত দেখা পাবই কিন্তু এই এই যিবোৰ উদাহৰণ দিলোঁ এইবিলাক আপোনাৰ সকলো জানে আৰু ইয়াতে কোনো আইনৰ বিভিন্ন মেৰ পেছ কৰি মানে ৰাইজক কনফিউজ কৰি লাভ নাই চিধা কথা হ'লে মেৰ পেছত ৰাইজক কনফিউজ কৰি লাভ নাই আমি বিজেপিৰ আপুনি ডেভিয়েশ্যন পৰিলক্ষিত কৰিছে অ বি চিৰ পৰা আঁতৰি অহা পৰিলক্ষিত কৰিছে জয়ন্ত গোস্বামীয়ে যথেষ্ট বহুকেইটা ফিগাৰ দিছে যিকেইটা ফিগাৰত তেওঁ অ বি চিক কেনেকৈ বিজেপি দলটোৱে আগবঢ়াই লৈ গৈছে মই আপোনাক সময় দিব নোৱাৰিম মই আহিম পুনৰ ওচৰলৈ মই এওঁলোকৰ ওচৰলৈ আহিব লাগে আপুনি আপুনি যথেষ্ট সময় পাইছে আপুনি পইণ্টটো ক'লে মই যিটো প্ৰশ্ন চাওক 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 গোস্বামী ডাঙৰীয়া আপুনি যিখিনি চৰকাৰী তথ্য কৈছে সেয়া আমাৰ ভিউৱাৰ্ছে জানে সেইখিনি ইণ্টাৰনেটত উপলব্ধ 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 ইণ্টাৰনেটত সেইখিনি তথ্য উপলব্ধ উপলব্ধ মই সুধিব বিচাৰিছো আপোনাক মই সুধিব বিচাৰিছো লোকপিয় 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 কিয় নকৰে এইখন ভাৰতবৰ্ষত কেতিয়া ছচিঅ কেতিয়া কাষ্ট চেঞ্চাছ হৈছিলে মই কাষ্ট চেঞ্চাছৰ কওক না আপুনি মই যিটো প্ৰশ্ন উত্তৰ বিচাৰিছো ডাঙৰীয়া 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 মই যিখিনি তথ্য ইণ্টাৰনেটত উপলব্ধ মই যিটো পইণ্ট মই সুধিছিলো মই সুধিছিলো মই সুধিছিলো আপোনাক কাষ্ট চেঞ্চাছ কিয় মই সুধিছিলো লোকপিয়ল কিয় নকৰে লোকপিয়ল কিয় নকৰে আপুনি স্পষ্টকৈ ক'লে সংবিধানৰ অনুচ্ছেদ 330ৰ দোহাই দি আপুনি স্পষ্টকৈ ক'লে লোকপিয়ল কৰিব নোৱাৰে ডাঙৰীয়া মই পুনৰ আপোনাৰ ওচৰলৈ যাম আপোনাক মই যিটো প্ৰশ্ন কৰিছো তাৰ উত্তৰ বিচাৰিছো এতিয়া মই চিন্ময় বৰা আপোনাৰ পৰা আৰম্ভ কৰিব বিচাৰিছো অসমত কি প্ৰভাৱ পৰিব বুলি আপুনি ভাবে অসমত প্ৰভাৱ পৰিব মানে আমি যদি অসমৰ প্ৰেক্ষাপটত চাওঁ অসমৰ ৰাজনীতিটো মহিলাৰ প্ৰতিনিধিত্বটো সঁচাকৈ একেবাৰে দুখ লগা দুখজনক কম আগতে উল্লেখ কৰিছোঁ এই ক্ষেত্ৰত মই আহ্বান জনাইছোঁ আচলতে ৰাজনৈতিকভাৱে মই তাকে ক'ব বিচাৰিছোঁ অসমৰ নাৰী সমাজক অসমৰ যুৱতীসকলক মই আহ্বান জনাইছোঁ অসমৰ আমাৰ যিখিনি বাই ভনী আছে তেওঁলোকক আহ্বান জনাইছোঁ এই ৰাজনীতিলৈ আহিবৰ কাৰণে ৰাজনীতিত অংশগ্ৰহণ কৰিব সাধাৰণতে দেখা যায় অসমৰ ৰাজনীতিত নাৰীৰ যিটো মানে প্ৰতিনিধিত্ব বা নাৰীৰ অংশীদাৰিত্ব একেবাৰে কম গতিকে নাৰীসকলেও আগবাঢ়ি আহিব লাগে আৰু পুৰুষৰ সমানে সমানে আমাৰ অসমত নাৰীসকলৰ অধিকাৰ বা অসমৰ অধিকাৰৰ কাৰণে তেওঁলোকে পুৰুষৰ সমানে সমানে খোজ দিব লাগে ইয়াত অসমৰ কি প্ৰভাৱ পৰিব বুলি যদি আমি কওঁ বৰ্তমান অৱস্থাত নাৰীসকল নিশ্চয়কৈ আকৰ্ষিত হ'ব অকল তেওঁলোকে যে বিজেপিক ভোট দিব বুলি কথাটো নহয় নাৰীসকলে এই আইনখনৰ কাৰণেই যে বিজেপিক ভোট দিব এনেকুৱা ধৰণৰ কথা মই ক'ব বিচৰা নাই এই মুহূৰ্তত কিয়নো ইতিমধ্যেই কৈছোঁৱেই যে এইখন একেবাৰে পি ডি চি পষ্ট ডেটেড চেক নিচিনা কথা হৈ আছে আমাৰ নাৰীসকলেও এইখিনি ইমান নুবুজাকৈ থকা নাই কথাখিনি এইবাৰে যে বিজেপিক ভোট দিব এইটো মই এতিয়া ক'ব বিচৰা নাই কিন্তু মই ক'ব বিচাৰিছোঁ যে এই আইনখনে নাৰীসকলৰ কাৰণে এটা নতুন ৰাস্তা নতুন বাট দেখুৱাইছে এইটো বহুত ভাল কথা আৰু নাৰীসকলেও নাৰী সমাজেও বুজি পাইছে তেওঁলোকক যে আচলতে কেনেকৈ দমন শোষণ বা এনেকুৱা ধৰণৰ ইমান যুগ যুগৰ পৰা চলি আহিছে এনেকুৱা ধৰণৰ অত্যাচাৰ তেওঁলোকৰ ওপৰত চলি আহিছে গতিকে নাৰী যে আজি বুজি পাইছে গতিকে তেওঁলোকো বুজি পাই আগবাঢ়ি আহিব আৰু বিজেপিৰ লগতে বিজেপিৰ যিখিনি কূটকৌশল আছে ৰাজনৈতিকভাৱে যিখিনি তেওঁলোকে কূটকৌশল অৱলম্বন কৰে সাম্প্ৰদায়িকতাৰ পৰা আদি কৰি হিতাধিকাৰী নহয় কিয়নো এই আইনখন অকল বিজেপি অনা নহয় আমি যদি ইতিহাসটো চাওঁ আইনখনৰ এখন বিজেপি বুলি ক'ব নোৱাৰে একেবাৰে 1994ৰ পৰা চি পি আই এগৰাকী সাংসদে প্ৰথম আনিছিল আইনখন মই তেতিয়াৰ পৰা ক'ব লাগিব গতিকে এইখন অকল বিজেপিয়ে ইয়াতে আইনৰ ৰূপান্তৰিত কৰিছে আৰু কৰিছে তেওঁলোকে ইতিমধ্যে ক'লো কথাখিনি তেওঁলোকে 24ৰ নিৰ্বাচনটো
প্রেক্ষাপটত যিখিনি আমাৰ নারী সমাজ আছে তেওঁলোকৰ কাৰণে এটো শুভ লক্ষণ, ভাল কথা হৈছে। ৰাজনীতিলৈ তেওঁলোক আহিব লাগে, সকলো দললৈ আহিব লাগে, তেওঁলোকৰ ৰাজনীতি মজিয়াখনত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব। শুভ লক্ষণ, বিজেপিয়ে আইনখন, বিধেয়কখন আইনলৈ ৰূপান্তৰ কৰিছে, যথেষ্ট শুভ লক্ষণ, স্বাগতম জনাইছে। তাৰ সমান্তৰালকৈ কিন্তু বিজেপিৰ যি কৌশল, সেই কৌশলৰ সমালোচনা কৰা পৰিলক্ষিত হৈছে। মই এটা বিৰতি ল'ব লাগিব। বিৰতিৰ পিছত যিসকলৰ ওচৰলৈ যাব নোৱাৰিলোঁ তেওঁলোকৰ ওচৰলৈ যাম। শ্যামল হাজৰিকা আৰু অসম গণ পৰিষদৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈ যাম। অন্য কেইটা কথা, ৰাজনৈতিক কথা, যিকেইটা ৰাজনৈতিক কথা অসমক প্ৰভাৱিত কৰিব সেই কথাকেইটা সুধিম, কিন্তু এই মুহূৰ্ত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি। সাধাৰণ ষ্টীল এনেকৈ পৰে।